Hello, my dear students. Moi Hemanta Deka. Joa 32 বছৰ ধৰি মই স্পোকেন ইংলিছ শিকাই আছো। মই এজন স্পোকেন ইংলিছৰ টিচাৰ। মোৰ ইনষ্টিটিউটৰ নাম হৈছে IRM স্পোকেন ইংলিছ ইনষ্টিটিউট। পানবজাৰ গুৱাহাটীত হয় এইটো। মই অনলাইন আৰু অফলাইন দুয়োটা মোডতেই মই ক্লাছ কৰোঁ। আৰু মোৰ পৰা যদি কোনোবা ইংৰাজী ক'বলৈ শিকিবলৈ বিচাৰে তেতিয়াহ'লে মোক যোগাযোগ কৰিব পাৰে। মোৰ নাম্বাৰটো হৈছে 9864039850। তো দেৰি নকৰি আমি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইটো ভিডিঅ'ত মই এটি সৰু কথা শিকাবলৈ ওলাইছোঁ। কথাটো সৰু যদিও কিন্তু ইয়াৰ ইম্পৰ্টেঞ্চটো যথেষ্ট আছে। সেইটো হৈছে থেংক ইউ। তো থেংক ইউ বুলি ক'লে আমি ওলোটাই কি ক'ম আমি জানিব লাগিব। কিন্তু তাৰ আগতে আৰু এটা মই কথা ক'ব খুজিছোঁ, সেইটো হৈছে যে আমি থেংক ইউটো বিভিন্ন ধৰণে ক'ব পাৰোঁ। কথাটো এনেকুৱা ধৰণৰ, কোনোবাই যদি তোমাক এটকা দিছে তুমি ক'ব পাৰা থেংকছ, ধৰিহে ল'বা দেই। 10 টকা দিছে থেংক ইউ, 100 টকা দিছে থেংক ইউ ভেৰি মাছ, 1000 টকা দিছে থেংক ইউ ছ' মাছ, আৰু বেছিকৈ টকা দিছে তুমি ক'ব পাৰা যে থেংকছ এ লট, মেনি মেনি থেংকছ এটচেট্ৰা। মানে এইটো ডিপেণ্ড কৰিব কিমানখিনি ধন্যবাদ তুমি দিব খুজিছা তাৰ ওপৰত। এতিয়া কথাটো হ'ল আমি ওলোটাকৈ কি ক'ম থেংক ইউ বুলি ক'লে কোনোবাই। তো কথা হ'ল একেবাৰে চিম্পল, কেইবাটাও কথা ক'ব পৰা যায় ওলোটাকৈ, কিন্তু প্ৰতিটো কথাৰে মিনিং আছে। আমি যিকোনো এটা ক'লে মেক্সিমামে কি কয় যে ৱেলকামে কৈ থৈ দিয়ে, সেইটো নহয় কিন্তু কথা। আমি ওলোটাকৈ কেইবাটাও কথা ক'ব পাৰোঁ। একেবাৰে সৰু কথা এটা, মোৰ পেনটো মাটিত পৰি গৈছে, কোনোবাই উঠাই দিছে, মই কৈছোঁ থেংক ইউ। কিবা চহী এটা মাৰিব লাগে, মই মোৰ পেনটো নিলিখে তোমাৰ পেনটো দিছা, মই চহীটো মাৰি পেলাই পেনটো ফেৰাই কৈছোঁ যে থেংক ইউ। তো এনেকুৱা একেবাৰে সৰু ক্ষেত্ৰত আমি একো নক'লেও হয় ওলোটাকৈ, জাষ্ট এটা সৰুকৈ হাঁহি মাৰি দিলেই হয়। তাৰপিছত আমি কোৱা আৰম্ভ কৰোঁ। তো ধৰি লোৱা মই উদাহৰণ দিব লাগিব। কোনোবাই মোক এগিলাচ পানী খোৱালে, মই কৈছোঁ যে পানী এগিলাচ দিবা নেকি, দিলে খালোঁ, গ্লাছটো ফেৰাই দিছোঁ, আৰু তেতিয়া মই ক'লোঁ যে থেংক ইউ। তো তেওঁ মোক ক'ব পাৰে কি যে ৱেলকাম। তো ৱেলকাম মানে কি, যে ৱেলকামৰ অৰ্থ হৈছে স্বাগতম। অৰ্থাৎ মিনিংটো এনেকুৱা হয় যে আপোনাক পানীগিলাচ খুৱাই পেলাই মই অকণো বিৰক্তি অনুভৱ কৰা নাই, লাগিলে আকৌ খুজিব মোক, মই আপোনাক স্বাগতম জনাইছোঁ। তো তেনেকুৱা অৰ্থটো মনত ৰাখিবা। কিন্তু তেনেকুৱা অৰ্থত যদি ক'ব লাগে আমি, তেতিয়াহ'লে আমি ৱেলকাম ক'ব পাৰোঁ। এক্সাম্পল নম্বৰ 2, ইউ আৰ মষ্ট ৱেলকাম ক'ব পাৰি। তো ইউ আৰ মষ্ট ৱেলকামটো পানীগিলাচ দিওঁতে ক'লে নিমিলিবগৈ। কিন্তু কথা হ'ল মই ধৰি ল'লোঁ এইটো মোৰ ঘৰ, এইটো মোৰ ফ্লেট হয়, আৰু মোৰ জাষ্ট কাষতেই আৰু এটা বেলেগ ফ্লেট আছে, তাত বুঢ়া মানুহ এজন থাকে। তেখেত আহিছে, আহি পেলাই কৈছে যে মিষ্টাৰ ডেকা, এটা ফোন কৰিব পাৰিম নেকি আপোনাৰ পৰা। তেখেতৰ ফোনটো যেনিবা কাম কৰা নাই। মই ক'লোঁ নিশ্চয় কৰক। কথা পাতিলে মোৰ ফোনৰ পৰা, আৰু তাৰপিছত তেখেতে হয়তো মোক ক'ব যে আপোনাক অসুবিধা দিলোঁ মই, থেংক ইউ ছ' মাছ। তেখেতে যি কয় ক'বগৈ। তাৰ এগেইনষ্টত মই যদি কওঁ যে ইউ আৰ মষ্ট ৱেলকাম, মিনিংটো কেনেকুৱা হ'ব, আৰে আহিব না, কৰিব না, কি ডাঙৰ কথাটো হ'ল। ঠিক তেনেকুৱা এটা অৰ্থ প্ৰকাশ কৰিবলৈ আমি ইউ আৰ মষ্ট ৱেলকাম ব্যৱহাৰ কৰোঁ। এইটো দ্বিতীয় কথা। আৰু ক'ব পাৰোঁ, কি ক'ব পাৰোঁ, ইটছ মাই প্লেজাৰ ক'ব পৰা যায়। তো ইটছ মাই প্লেজাৰটো কেনেকুৱা ধৰণে হ'ব, আমি ধৰি ল'লোঁ বৰষুণ দি আছে, আৰু কোনোবা মোৰ ষ্টুডেণ্ট দুজন যেনিবা তেওঁলোকে বাৰাণ্ডা এখনত ৰৈ আছে দোকানৰ। তো মই গাড়ী ষ্টাৰ্ট কৰি তেওঁলোকক দেখা পাইছোঁ। মই জানো তেওঁলোক বাছেৰে যায়গৈ। তো বাছ ষ্টপলৈ মই ড্ৰপ কৰিব লাগে, মই ভাবি লৈছোঁ। আৰু মই সুধিলোঁ যাবা নেকি মোৰ লগত, আহা মই ড্ৰপ কৰি দিম। আহিলে তেওঁলোক, উঠিলে গাড়ীত, গ'লোঁ, নমাই দিলোঁ। তাৰপিছত নিশ্চয় তেওঁলোকে ক'ব যে থেংক ইউ ছ' মাছ, থেংক ইউ ভেৰি মাছ, যি কয় তেওঁলোকৰ ভাষাত তেওঁলোকে ক'ব। কিন্তু যেনেকৈ মই আগতে কৈছোঁ এই কথাটো, তো তাৰ এগেইনষ্টত মই ক'ব পাৰোঁ যে ইটছ মাই প্লেজাৰ, ইটছ মাই প্লেজাৰ। অৰ্থাৎ এইটোৰ অৰ্থটো এইটো যে ধন্যবাদ দিব নালাগে, এইটো মোৰেই আনন্দৰ কথা যে মই তোমালোকক এইখিনি সহায় কৰিব পাৰিছোঁ। তো ইটছ মাই প্লেজাৰ ক'ব পাৰি তেনেকুৱা এটা ক্ষেত্ৰত। আৰু কি ক'ব পাৰি, ইটছ অ'কে অৰ ইটছ অল ৰাইট, এইটো কয়। তো ইটছ অ'কে অৰ ইটছ অল ৰাইট, মই আৰু এটা উদাহৰণ দিব লাগিব, তেতিয়া কথাটো বেছি ক্লিয়াৰ হ'ব। তো ইটছ অ'কে নাইবা ইটছ অল ৰাইট আমি ধৰি লোৱা
তুমি বেংকলৈ গৈছা আৰু গৈ পেলাই এটা নতুনকৈ একাউণ্ট খুলিব লাগে, কিন্তু চহীকেইটা ফৰ্মৰ ক'ত কৰিব লাগিব তোমাৰ অলপ সন্দেহ হৈছে। তুমি যদি মেনেজাৰজনক গৈ কোৱা যে এক্সকিউজ মি ছাৰ, মই চহীকেইটা ক'ত মাৰিব লাগিব একাউণ্ট খুলিম, তেওঁ দেখাই দিলে যে ইয়াত 3 নম্বৰ পেজ 4 নম্বৰ পেজ এইকেইটা মাৰি পেলাই তুমি 5 নম্বৰ কাউণ্টাৰত জমা দিয়াগৈ। তুমিতো ক'বাই যে থেংক ইউ ছাৰ, থেংক ইউ ছ' মাছ, যি কোৱা তোমাৰ ভাষাত তুমি ক'লা, যেনেকৈ আগতে মই বুজাই দিছোঁ। তো তেতিয়া বেংকৰ মেনেজাৰজনে হয়তো ক'ব পাৰে যে ইটছ অ'কে অৰ ইটছ অল ৰাইট। মিনিংটো কেনেকুৱা হয় যে হ'ব ধন্যবাদ নালাগে, এইটো মোৰ ডিউটিয়েই হয়। তো সেইটো মিনিঙত আমি ইটছ অ'কে নাইবা ইটছ অল ৰাইটো ক'ব পাৰোঁ। আৰু শেষত আৰু এটা কথা আছে, সেইটো হৈছে যে প্লিজ ডোণ্ট মেনশ্যন ইট, প্লিজ ডোণ্ট মেনশ্যন ইট। এইটো আমি কেনেকৈ ব্যৱহাৰ কৰিম? ধৰি লোৱা মই তোমাক ক'লোঁ যে মই আমলখি খাই বিৰাট ভাল পাওঁ, আৰু তোমালোকৰ ঘৰত কেইবাজোপা গছ আছে আমলখিৰ। মোৰ বাবে এদিন তুমি 1 সোপা আমলখি লৈ আনি পেলাই টেবুলত থৈছাকৈ, ছাৰ এইখিনি আপোনাৰ বাবে আনিছোঁ। মই দেখি ভাল লাগিব, মই কৈছোঁ থেংক ইউ ছ' মাছ, মেনি থেংকছ, যি ক'লোঁ মোৰ হিচাপত মই ক'লোঁ। তো তাৰ এগেইনষ্টত তুমি মোক ক'ব পাৰা যে ছাৰ প্লিজ ডোণ্ট মেনশ্যন ইট, প্লিজ ডোণ্ট মেনশ্যন ইট। অৰ্থাৎ ধন্যবাদ দিব নালাগে ছাৰ, কিনো ডাঙৰ কামটো কৰিলোঁ, সাধাৰণ আমলখিকেইটা আপোনাৰ বাবে মই আনিছোঁ। তো এনেকৈ বিভিন্ন ধৰণে আমি উত্তৰ দিব পাৰোঁ। কথাখিনি নিশ্চয় বুজি পাইছা। এইটো ভিডিঅ'ত ইমানেই। যদি ভাল পোৱা ভিডিঅ'টো শ্বেয়াৰ কৰিবা, লাইক কৰিবলৈ নাপাহৰিবা, আৰু ছাবস্ক্ৰাইব কৰিবা। ভিডিঅ' আহি থাকিব, অকণকৈ সৰু কথা বহুত শিকিবলৈ পাবা। আজিলৈ ইমানতে সামৰিছোঁ। বাই বাই, থেংক ইউ।